আমি সকলোৱে জানো যে মানুহ স্থলস প্ৰাণী কিন্তু আমাৰ কোটিবছৰ আগৰ পূৰ্বপুৰুষ আছিল জলস্বৰ পানীৰ তলৰ পৰা ভুমুকি মাৰি পৃথিৱীৰ ভূমিৰ পৰিৱেশ লক্ষ্য কৰিছিল এইটো হ'ল ইকটিউ ষ্টেগা ইক্টিউ ষ্টেগা প্ৰায় চাৰি ফুট দীঘল ইয়াৰ মেৰুদণ্ড আৰু ভৰি ভালদৰে বিকশিত আৰু ভৰিৰ আঙুলিৰ হাড়বোৰ টান ইয়াৰ বুকুৰ অস্থিসমূহে অপৰিহাৰ্য অংগ হৃদপিণ্ড আৰু হাওফক বচাই ৰাখিছিল পানীৰ ওপৰমুখী হেঁচা অবিহনে যদি মাটিত এই অংগবোৰক উচন দিয়া নহয় তেনেহ'লে প্ৰাণীটোৰ ওজনৰ বাবে অংগবোৰ অচল হৈ ধ্বংস হৈ যাব অস্থিৰ বিকাশৰ দ্বাৰা এক টিউ ষ্টেগাই পানীৰ পৰা ওলাই আহি মাদ্যকাৰখনৰ বিপৰীতে দেহৰ ভিৰ ৰাখিবলৈ সক্ষম হয় আৰু ইতিহাসৰ আগৰ অধ্যায় সলনি কৰি এক নতুন অধ্যায়ৰ সূচনা কৰে পানীৰ পৰা মাতি লৈ জীৱন এক জটিল আৰু অধিক জটিলতাৰ মাজেৰে পাৰ হৈ ধৰিত্ৰীৰ ভূমিত প্ৰথম খোজ দিয়ে আৰু এদিন সেইটো দিনো আহে যেতিয়া মানুহে সকলো ঠাই অধিকাৰ কৰি লয় জলস্বৰৰ পৰা উবচৰ আৰু উবচৰৰ পৰা সম্পূৰ্ণ অস্থলচৰ হোৱাৰ পাছতো পৃথিৱীৰ ভূমিত আমাৰ সংগ্ৰাম কম নহয় সূৰ্যৰ তাপে আমাৰ ছাল শুকাই লৈ যায় আৰু কোমল ভৰিৰে বেছি দূৰ খোজকাঢ়ি ফুৰিব নোৱাৰি কিন্তু প্ৰকৃতিৰ নিৰ্বাচন যিয়ে আমাক অগণন প্ৰাণীৰ ভিতৰত বচাই ৰাখিলে উপযোজনৰ মাধ্যমেৰে আমাৰ গাৰ ছাল ডাঠ হৈ পৰিল আৰু পাঞ্জা শক্তিশালী হৈ আহিল যিয়ে আমাক চিকাৰ ধৰাত সহায় কৰিব আৰু এদিনাখন এইবোৰ আমাৰ নখলৈ ৰূপান্তৰ হৈ পৰিব মংগল আৰু শুক্ৰ বয় মিট গাৰ্ল তাৰ আৰম্ভণি ইয়াতে এনেদৰে আমি নিজকে মাটিৰ পৰিস্থিতিৰ লগত খাপ খুৱাই ললোঁ কিন্তু সমস্যাটো আছিল কণীবিলাকত পানীত থকাৰ সময়ত দিয়া জেলিৰ নিচিনা কণীবোৰ ৰ'দত শুকাই যায় সেইবাবে আকৌ এটা উৎপৰিৱৰ্তন যাৰ পৰিণাম এটা উৎকৃষ্ট ক্ৰমবিকাশীয় ফল এটা কণী যাৰ বাহিৰভাগ টান খোলাৰে গঠিত য'ত ভ্ৰোণৰ বাবে দৰকাৰী সকলো নিউট্ৰিয়েন্স খোলাটোৰ ভিতৰত সোমাই থাকে আৰু প্ৰজননৰ দ্বাৰাই আমাৰ বংশ বৃদ্ধিৰ লগতে চাৰিত্ৰিক বৈচিত্ৰতা বাঢ়ি গৈ থাকে চৌত্ৰিশ কৌটি বছৰ আগত কেচিনেৰিও আছিল আমাৰ প্ৰথম পূৰ্বপুৰুষ যিয়ে সম্পূৰ্ণ মাটিত বাস কৰিছিল আৰু দৈহিক বিকাশৰ লগে লগে আমাৰ চেতনাও বাঢ়ি গৈ আছিল আমি এতিয়া গোন্ধ ল'ব পৰা হলো মাহ তুলব পৰা হ'লোঁ যাৰ বাবে শৰীৰৰ বিভিন্ন অংগৰ পৰা অহা সংবেদনাই মস্তিষ্কত হেঁচা প্ৰয়োগ কৰিবলৈ আৰম্ভ কৰিলে আৰু সেইবাবে আমাৰ মগজু বিকশিত হৈ আহিল আমি এতিয়া চতুৰ আৰু হোৱাটো দৰকাৰী কাৰণ জীৱৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে লাখ লাখ প্ৰজাতিৰ জন্ম হৈ গ'ল যাৰ বাবে জীৱন সংগ্ৰামৰ প্ৰতিযোগীৰ সংখ্যাও বাঢ়ি আহিল উৎপৰিৱৰ্তনে আমাৰ মুখৰ মাংসপেশী ডাঙৰ আৰু শক্তিশালী কৰি আনিলে যাৰ বাবে আমি সোনকালে বেছি খাদ্য খাব পৰা হ'লো এই সৰু প্ৰাণীটো হ'ল ক্ৰত চৰাজ এদিনাখন আছিল আমাৰ প্ৰতিদ্বন্দ্বী কিন্তু এতিয়া ই এটা চিকাৰ বিভিন্ন জন্তুৰ ভিতৰত এটা আছিল জেঠীৰ নিচিনা প্ৰাণী যিটো এটা সময়ত বৃহৎ প্ৰাণীলৈ বিকশিত হ'ব ত্ৰিশ কোটি বছৰ আগত জীৱন এক বিশাল সেউজীয়া ভৰা পৰিৱেশত লালিত পালিত হৈ আছিল কিন্তু পৃথিৱী সেই সময়ত এটা নতুন খেলৰ ৰচনা কৰি আছিল যেতিয়া গছবোৰ মৰি যায় তেতিয়া সেইবোৰ তাতেই মাটিৰ লগত বিলীন হৈ পৰে আৰু ই আহিব লগা দিনত মানুহৰ বাবে বহুত মূল্যৱান পদাৰ্থলৈ ৰূপান্তৰ হ'ব কয়লা যাৰ সহায়ত ৰে'ল চলোৱা ইন্ধনৰ পৰা আৰম্ভ কৰি কমাৰৰ লো পিঠা খাললৈ মানৱ সমাজে ইয়াৰ বহুল ব্যৱহাৰ কৰিব কিন্তু আজিৰ পৰা পঁচিছ কোটি বছৰ আগত পৃথিৱীয়ে জীৱ জগতৰ যেন এক কঠিন পৰীক্ষা ল'লে চাইবেৰীয়াৰ ভূমিৰ পৰা পৃথিৱীৰ ভূগৰ্ভৰ গলিত লাভা ওপৰলৈ আহিব ধৰিলে আৰু এই আগ্নেয়গিৰিৰ পৰা ওলোৱা লাভাই ভাৰতৰ নিচিনা দেশৰ তিনিগুণ ঠাই গ্ৰাস কৰি পেলালে আৰু এই লাভাবোৰ পাঁচ লাখ বছৰলৈ নিৰন্তৰ বৈ থাকিল যাৰ বাবে পৃথিৱীৰ পৰিস্থিতি সলনি হ'ল কোটি কোটি টন বিষাক্ত কাৰ্বন ডাই অক্সাইড গেছে সূৰ্যৰ তাপ শোষণ কৰি পৃথিৱী গৰম কৰি পেলালে উষ্ণতা প্ৰায় দুইশ ডিগ্ৰী চেণ্টিগ্ৰেডলৈ বৃদ্ধি পালে গছ গছনি তৃণভোজি মাংসভোজি আৰু সাগৰীয় প্ৰাণীক সামৰি পঁচানব্বৈ শতাংশ প্ৰাণী শেষ হৈ গ'ল ধৰিত্ৰীৰ বৃহৎ পৰিমাণৰ জীৱ সংহাৰৰ এই ঘটনাটোক কোৱা হয় পাৰ্মিয়ান এক্সটিংচন যি কি নহওক সেই সময়ত আমাৰ প্ৰজাতিটো বাচি গ'ল কিন্তু যেতিয়া পৰিৱেশ ভাল হৈ আহিল তেতিয়া পৃথিৱীৰ এটা প্ৰজাতি বিকশিত হৈ বৃহৎ প্ৰাণী হৈ পৰিল ডাইনাছৰ